আহিগল আত্মসহায়ক গোটৰ মহিলাসকলৰ 10,000 কোটি টকা মহিলাসকলৰ বাবে আহিগল ভাল খবৰ 10,000 কোটি টকা একাউণ্টত সোমাই পৰিব হবিহেক এই ভিডিঅটোৰ মাধ্যমত জনাই দিম হেহে আপুনি যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি এতিয়াই ৰাখি দিও কিয়নো গোটৰ যিসমূহ ভিডিঅ বা আপডেট সকলো কিন্তু মই এই চেনেলটোৰ মাধ্যমত জনাই দিম হেহে আপোনালোকে এতিয়াই চেনেলটো ছাবস্ক্রাইব কৰি ৰাখি দিও যদি আপুনি গোটৰ ফৰ্ম জমা দিছে তেন্তে আপোনালোকৰ বাবে আহিগল ভাল খবৰ অহা মাহতে একাউণ্টত সোমাই দিব পাৰে মুখ্যমন্ত্ৰীয়ে এই 10,000 কোটি টকা কিয়নো এইটো মাহ কিন্তু শেষ হোৱাৰ দিশত আৰু আগষ্ট মাহ কিন্তু আহিবলৈ ধৰিছে 15 আগষ্টৰ আগতে একাউণ্টত সোমাই দিবলৈ বিচাৰিছিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে আৰু এতিয়া কিন্তু অমৃত বৃক্ষ আন্দোলন অৰ্থাৎ 1 আগষ্টৰ পৰা 15 আগষ্টৰ ভিতৰত অমৃত বৃক্ষ আন্দোলনৰ গছপুলি ৰোপণ কৰিব লাগিব বুলি উল্লেখ কৰিছে হিমন্ত বিশ্ব শৰ্মা ছাৰে আৰু তাৰো কিন্তু ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া আৰম্ভ হৈ আছে যদি আপুনি ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেনে ক্ষেত্ৰত এতিয়া কিন্তু আকৌ দ্বিতীয়বাৰৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পিছতহে কিন্তু মুখ্যমন্ত্ৰী হয়তো ঘোষণা কৰিব যে তেওঁলোকৰ একাউণ্টত কেতিয়া সোমাই দিব যিহেতু কৈছিলে যে 15 আগষ্টৰ আগতে একাউণ্টত সোমাই দিব টকা আপোনালোকে হয়তো আগৰ ভিডিঅ'টো চাইছিলে বা মুখ্যমন্ত্ৰীৰ ঘোষণা শুনিব পাৰিছিলে আৰু এই টকাসমূহ যিহেতু মোৰ ধাৰণা হিচাপত 15 তাৰিখৰ পিছত কিন্তু একাউণ্টত সোমাই দিব পাৰে কিয়নো 1 তাৰিখৰ পৰা 15 তাৰিখত কিন্তু অমৃত বৃক্ষ আন্দোলন 2.0 আৰম্ভ যিহেতু হৈছে আৰু সেইটো কিন্তু চলি থাকিব আৰু ৰেজিষ্ট্ৰেশ্যন যিসকলে কৰা নাই এতিয়া ৰেজিষ্ট্ৰেশ্যন কৰি ৰাখক ৰিৰেনুৱেল কিন্তু ৰেজিষ্ট্ৰেশ্যন আপোনালোকে কৰিব লাগিব চ' আজি এইটো আছিল আপোনালোকৰ বাবে দিবলগীয়া আপডেট যে যিসকলে 10,000 টকা পাব বিচাৰিছে তেওঁলোকে কিছুদিন অপেক্ষা কৰিব লাগিব আৰু তেওঁলোকে অমৃত বৃক্ষ আন্দোলনৰ দ্বিতীয়বাৰৰ বাবে কিন্তু গছপুলি ৰোপণ কৰিব লাগিব চ' আজিলৈ ইমানে ধন্যবাদ।